চৰকাৰী কৰ্মচাৰীসকলৰ বাবে সুখবৰ। দেশত কৰোনা ভাইৰাছৰ আতংকৰ সময়তে মোদী চৰকাৰে কেবিনেট বৈঠকত লৈছে কেইটামান গুৰুত্বপূৰ্ণ সিদ্ধান্ত, যিকেইটাৰ বিষয়ে আমাৰ হাতত আছে এক প্ৰতিবেদন। আপোনালোকক বিস্তাৰিতভাৱে জনাম এই ভিডিঅ'টোত। ভিডিঅ'টো স্কিপ নকৰাকৈ পথৰ পৰা শেষলৈকে চাই থাকিব। ইয়াত উল্লেখ কৰা মতে তিনিমাহলৈ চৰকাৰে ভৰিব FEHৰ ধন। চৰকাৰে আগন্তুক তিনিমাহলৈ এমপ্লয়াৰ আৰু এমপ্লয়ী দুয়োৰে FEHৰ ধন আগবঢ়াব। অৰ্থাৎ দুয়োপক্ষৰ পৰা দিবলগীয়া 12-12% অৰ্থাৎ মুঠ 24% ধন চৰকাৰে দিব। এয়া সেইসমূহ প্ৰতিষ্ঠানৰ বাবে য'ত 100 জনলৈ কৰ্মচাৰী আছে আৰু 100 কৰ্মচাৰীৰ 90% 15,000 টকাৰ কম দৰমহা লাভ কৰে। ইয়াৰ জৰিয়তে 80 লাখতকৈ অধিক কৰ্মচাৰী আৰু 4 লাখতকৈ অধিক প্ৰতিষ্ঠান লাভান্বিত হ'ব। লগতে উল্লেখ কৰি কয় যে FEHৰ ধন উলিওৱাৰ নিয়ম সলনি। ইয়াৰ উপৰি FEHৰ ধন উলিওৱাৰ ক্ষেত্ৰতো সকাহ প্ৰদান কৰিছে। বিত্তমন্ত্ৰীয়ে কয় যে কৰ্মচাৰীয়ে 3 মাহৰ দৰমহা বা 75% ধন নিজৰ PF একাউণ্টৰ পৰা উলিয়াব পাৰিব। ইয়াৰ দ্বাৰা 4.8 কোটি লোক লাভান্বিত হ'ব। উল্লেখযোগ্য যে বুধবাৰে কেবিনেট বৈঠকৰ পিছত কেন্দ্ৰীয় মন্ত্ৰী প্ৰকাশ জাভেদকাৰে সংবাদমেলযোগে ঘোষণা কৰিছিল যে চৰকাৰে 80 কোটি লোকৰ 27 টকা কিলোগ্ৰামৰ আটা মাত্ৰ 2 টকাত আৰু 37 টকা কিলোগ্ৰামৰ চাউল মাত্ৰ 3 টকাত যোগান ধৰিব। তো বন্ধু বান্ধৱীসকল, এইটো সঁচাকৈয়ে চৰকাৰী কৰ্মচাৰীসকলৰ বাবে ভাল খবৰ। ভিডিঅ'টো ভাল পালে প্লিজ ভিডিঅ'টো লাইক কৰিব। আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। নতুন বন্ধু বান্ধৱীলৈ ৰিকুৱেষ্ট, যদি এতিয়ালৈকে চেনেলটোক ছাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্রাইব কৰি ল'ব। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকক অশেষ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আন এটা নতুন ভিডিঅ' এতিয়া আপোনালোকৰ লগত পুনৰ লগ পোৱাৰ আশাৰে ইয়াতে বিদায় লৈছোঁ। বাই বাই, টেক কেয়াৰ, জয় অসম।